ঘরে ঘরে নল, ঘরে ঘরে জল, এনে স্লোগান যত অর্থহীন। জল জীবন মিশন যত এয়া কেবল একটা সাধু কথা। এয়া কোনো মরুভূমির দৃশ্য নহয়, শস্য শ্যামলা অসমৰ বাস্তব ছবি। এয়া স্থান গোৱালপাৰা। খোৱাপানীৰ নাটনিয়ে দেখা দিছে গোৱালপাৰা জিলাত। আঠখনকৈ গাঁৱত এটুপি খোৱাপানীৰ বাবে হাহাকাৰ গয়াৰ। জল জীৱন মিছনৰ দৰে আঁচনি আনি জয়ঢোল বজাই থকাৰ সময়ত এই দৃশ্যই উদঙাই দিলে চৰকাৰৰ ব্যৰ্থতা। এতিয়াও জিলাখনৰ বৰজাৰাৰ নদীয়াপাৰা আৰু কাষৰীয়া গাঁওসমূহে নাপালে বিশুদ্ধ খোৱাপানী। কেঁচা কুঁৱাৰ পানী পান কৰি তৃষ্ণা নিবাৰণ কৰিছে গাঁৱৰ ৰাইজে। পানীয়ে প্ৰাণীৰ প্ৰাণ, আৰু এটুপি বিশুদ্ধ খোৱাপানীৰ অভাৱত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে গোৱালপাৰাৰ আঠখনকৈ গাঁৱৰ ৰাইজ। ডাৰকা গাঁও পঞ্চায়তৰ অন্তৰ্গত নদীয়াপাৰাৰ লগতে বৰঝাৰা এনেদৰে আঠখনকৈ গাঁৱৰ ৰাইজে এতিয়া বিশুদ্ধ খোৱাপানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে। ৰাজহুৱা কুঁৱাৰ পৰা চাইকেল কঢ়িয়াই, ঠেলাৰে কঢ়িয়াই তেওঁলোকে পানী লৈ যোৱা পৰিলক্ষিত হৈছে। প্ৰায় 1 কিলোমিটাৰ, 2 কিলোমিটাৰ, 3 কিলোমিটাৰ দূৰত তেওঁলোকৰ ঘৰ, আৰু ইমান দূৰৰ পৰা তেওঁলোকে পানী কঢ়িয়াই লৈ লোৱা পৰিলক্ষিত হৈছে। গাঁৱৰ ৰাজহুৱা কুঁৱাৰ পৰা প্ৰতিদিনে এনেদৰে চাইকেল বা ঠেলাৰে পানী কঢ়িয়াই নিবলগীয়া হয় নিজ নিজ ঘৰলৈ। কুঁৱা আছিলে, সব শুকাই গ'ল। আমি ইয়াৰ পৰা লৈ যাওঁ অলপ অলপ কৰি, উঠাই বাচন পাত্ৰ মাজো উঠাই, লেন চেন কাপোৰ চাপোৰ লৈ পেলাওঁ দিয়ে, আৰু উপায় নাই নহ'লে। পূৰ্বেও এনে দূষিত পানী পান কৰাৰ ফলত অঞ্চলটোত মহামাৰীৰ ৰূপ লৈছিল জণ্ডিচ সদৃশ বেমাৰে। 3 মাহ পূৰ্বে মহামাৰীত মৃত্যু হৈছিল 14 লোকৰ। তাৰ পাছতে স্বাস্থ্য বিভাগ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰোগ প্ৰতিৰোধ কৰাৰ লগতে ঘৰে ঘৰে ব্যৱস্থা কৰিছিল খোৱাপানীৰ। পিছে অঞ্চলটোৰ পৰা বেমাৰ যোৱাৰ লগে লগে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ খোৱাপানী যোগানো আঁতৰি গ'ল। এতিয়া পুনৰ অঞ্চলটোত দেখা দিছে খোৱাপানীৰ অভাৱে। পূৰ্বৰ দৰে ৰাইজে এতিয়া খাবলগীয়া হৈছে কেঁচা কুঁৱাৰ ঘোলা দূষিত পানী। মোটামুটি এইখিনি এলেকা গাঁও বুলি ক'ব লাগিলে 6-7 এনেকুৱা গাঁও আছে। বিশেষকৈ আমাৰ এই বৰজা, নদীয়াপাৰা, নলঙ্গা পাহাৰ, চতদামাল এইখিনিত বহুত বেছিকৈ হৈছে। কেঁচা কুঁৱাৰ পানী খাই আছোঁ এতিয়া। বৰষুণ দিয়াৰ পিছত পানী অকণমান আহিছে, নহ'লে একদম ঘোলা পানী খাই আছিলোঁ এইকেইদিন আগত। অঞ্চলটোৰ পানীৰ সমস্যা দূৰ কৰিবলৈ চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিলাষী আঁচনি জে জে এমৰ কাম আৰম্ভ হৈছিল ঠিকেই, কিন্তু আজিলৈ কাম সম্পূৰ্ণহে কৰিব নোৱাৰিলে ব্যাগুম বিভাগটোৱে। এই দৃশ্য তাৰেই প্ৰমাণ। বৰজৰাত মানে ষ্টাৰ্ট হৈ আছে, কামটো চলি আছে জে জে এমৰ, কিন্তু আধা হোৱাৰ পিছত মানে আধা হোৱা নাই, আৰু পাইপ মানে এতিয়াও পাইপৰ কামেই কমপ্লিট হোৱা নাই। ড্ৰেইনেজ আছে কিন্তু পাইপ দিয়া নাই এতিয়াও। আৰু মানে ইঞ্জিনিয়াৰ ছাৰক আমি ফোন কৰিলোঁ বা সুধিলোঁ, সেইদিনা এক্সিকিউটিভ ছাৰকো সুধিলোঁ, পাইপ বোলে চাপ্লাই অহা নাই, সেনেদৰে মানে কামটো ফেলাই থৈ দিছে। গোৱালপাৰা জিলাত সৃষ্টি হোৱা এই জলসংকট সকলোৰে বাবে গভীৰ চিন্তাৰ বিষয়। কুঁৱাৰ পানী শুকাই যোৱাটোৱেও বহন কৰে ভূগৰ্ভৰ পানী শুকোৱাৰ ইংগিতকেই। তেনেস্থলত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হোৱা এইসকল লোকৰ সমস্যা দূৰ কৰিবনে চৰকাৰ প্ৰশাসনে? গোৱালপাৰাৰ পৰা হিমাক্ষী বৰ্মনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।